অসম সরকারৰ নাভতনাশ্রুত নিৰ্দেশনা শিক্ষকক পঢ়িবলৈ নিদিয়ে অসম সরকারে শিক্ষক কর্মচারী শিক্ষা গ্রহণত বাধা রাজ্য সরকার অতিরিক্ত ডিগ্রি ললে শাস্তি ভুগিব লাগিব শিক্ষক কর্মচারী এন্টার পলিটিক্যাল সায়েন্সৰ মাস্টার্স প্রধানমন্ত্রী শ্রী শ্রী নরেন্দ্র দামোদর দাস মোদীদেবর অধীনত থাকা অসম রাজ্য সরকারে এবার শিক্ষা সম্পর্কে জারি করেছে নতুন নির্দেশনা সরকারি বিদ্যালয়ের শিক্ষক কর্মচারী শিক্ষা গ্রহণ করার ক্ষেত্রে বাধা আরোপ করেছে রাজ্য সরকারে এবার সীমা চেরাই গিয়ে শিক্ষার মৌলিক তথা মানব অধিকার উপর হাত দিছে অসম সরকারে মুঠৰ ওপৰত শিক্ষকক গোলামৰ দৰে ব্যৱহাৰ কৰাৰ চিত্ৰনাট্য ৰচনা কৰিছে বিজেপি চৰকাৰে এতিয়াৰে পৰা চৰকাৰী প্ৰাদেশিকৃত মাধ্যমিক বিদ্যালয়সমূহত কৰ্মৰত শিক্ষক কৰ্মচাৰীসকলে স্বীকৃতিপ্ৰাপ্ত কোনো শৈক্ষিক পৰিষদ বা বিশ্ববিদ্যালয়ৰ অধীনস্থ শিক্ষানুষ্ঠানত অতিৰিক্ত ডিগ্ৰী বা বৃত্তিগত অৰ্হতা আহৰণৰ বাবে নামভৰ্তি কিংবা পৰীক্ষাত বহিব নোৱাৰিব এই বিধি উলংঘা কৰাসকলৰ ক্ষেত্ৰত বিভাগীয় অনুশাসনমূলক ব্যৱস্থা লোৱাৰ লগতে জৰিমনাও আৰোপ কৰা হ'ব রাজ্যৰ মাধ্যমিক শিক্ষাৰ সঞ্চালক মমতা হোজাইয়ে সকলো জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকসকললৈ প্ৰেৰণ কৰিছে এই নিৰ্দেশনা নিৰ্দেশনা পত্ৰৰ জৰিয়তে অনুকিয়াই দিয়া হৈছে যে অসম অসামৰিক সেৱাবিধি আচৰণ 1965ৰ 13নং ধাৰাৰ অধীনতে এই নিয়ম প্ৰযোজ্য আছিল যদিও ইতিমধ্যে সেয়া পাহৰণি গৰ্ভত লীন হৈ সমস্ত নীতি নিয়ম উলংঘন হৈ আছে শেহতীয়াকৈ প্ৰাদেশিকৃত মাধ্যমিক বিদ্যালয়সমূহত কৰ্মৰত একাংশ পদোন্নতি বা অন্যান্য সা সুবিধাৰ বাবে শীৰ্ষ মহলেৰে যোগাযোগ কৰাৰ পিছতেই এই তথ্য পোহৰলৈ আহে সেই মৰ্মে নিৰ্দেশনা পত্ৰখনৰ জৰিয়তে এই কথা স্পষ্ট কৰি দিয়া হৈছে যে বিভাগীয় কৰ্তৃপক্ষৰ আগতীয়া অনুমোদন নোহোৱাকৈ বৃত্তিগত বা অতিৰিক্ত শিক্ষাগত অৰ্হতা আহৰণ কৰা তেনে শিক্ষক কৰ্মচাৰীৰ বিৰুদ্ধে অসম অসামৰিক সেৱা আচৰণ বিধি 1965ৰ 13নং ধাৰাৰ অধীনত বিভাগীয় অনুশাসনমূলক ব্যৱস্থা লোৱা হ'ব অকল ইমানেই নহয় প্ৰমাণিত হোৱা শিক্ষক কৰ্মচাৰীসকলৰ ওপৰত অসামৰিক সেৱাবিধিৰ 7নং ধাৰাৰ অধীনত জৰিমনাও আৰোপ কৰা হ'ব এতিয়া এনেদৰেই চৰকাৰী সেৱাবিধিৰ দোহাই দি মাধ্যমিক শিক্ষা বিভাগে শিক্ষক কৰ্মচাৰীসকলৰ ক্ষেত্ৰত নাকি লগাব খুজিছে মুঠৰ ওপৰত পঢ়া শুনা শিক্ষা গ্ৰহণ আদি সকলোৰে পৰা শিক্ষক সমাজক আঁতৰাই আনি অনাশৈক্ষিক কামত নিয়োগ কৰাৰ কুচকাৱাজ চলাইছে শিক্ষকক হিতাধিকাৰীৰ ৰূপ দিবলৈ চেষ্টা কৰা হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এতিয়া এই নিৰ্দেশনাৰ পিছতে চকু কপালত উঠিছে অসম শিক্ষক সমাজকে ধৰি সচেতন মহলৰ নিউজ ডেস্ক ৰিপৰ্ট